নমস্কাৰ মই অংকিতে আপোনালোক সকলোকে আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ এই কেক ক্ৰিয়েচনছত পুনৰবাৰ স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে দুৰ্গা পূজা উপলক্ষে আজি আপোনালোকলৈ টেষ্টি জিলাপিৰ ৰেচিপি লৈ আহিছো আশা কৰিছো আপোনালোকে আজিৰ এই ভিডিঅ'টো চাই ভাল পাব যদি ভাল পায় তেতিয়ালে প্লিজ লাইক আৰু শেয়াৰ কৰি দিব গটিকে আহক জিলাপি বনাবলৈ আৰম্ভ কৰো জিলাপি বনাবলৈ প্ৰথমতে আমি মিশ্ৰণখিনি ৰেডি কৰি ল'ব লাগিব প্ৰথমে আমাক লাগিব 1 কাপ ময়দা আৰু এয়া যেহেতুকে ইনষ্টেন্ট জিলাপি হয় গটিকে আমি লগে লগে বনাব পাৰিম আৰু লাগিব 1 চামুচ ঘিউ এতিয়া ময়দা আৰু ঘিউখিনি ভালদৰে হাতেৰে মিহলি কৰি লম গুটিখিনি এবাৰ ভালকৈ সানি লৈছো আৰু লাগিব অলপ পিঠাগুৰি নাইবা সুজি ল'ব পাৰে আপুনি মই 3 চামুচ পিঠাগুৰি লৈছো আকৌ এবাৰ এখিনি ভালকৈ মিহলি কৰি লৈছো তাৰ পিছত লাগিব পানী মই 1 কাপ পানী লৈছো আৰু পানীখিনি অলপ অলপকৈ দি পেলাই ভালকৈ সানিব লাগিব একেবাৰতে গুটিখিনি পানী দি নিদিব বেটাৰখিনি মিডিয়াম কনসিস্টেন্সিৰ হ'ব লাগিব দুৰ্গা পূজা বুলি ক'লে জিলাপিৰ কথা আমাৰ মনলৈ আহে নহয় নে আৰু ঘৰতে যদি আমি টেষ্টিকৈ সহজতে জিলাপি বনাই খাব পাৰো তেতিয়া হলেনো আৰু কি লাগে গতিকে এইবাৰ দুৰ্গা পূজাত আপোনালোকে এই ধৰণে জিলাপি ঘৰতে বনাই খাওক আৰু সকলোকে খুৱাওক আৰু দিছো অলপ হালধি গুৰি দিলে ধুনিয়া হালধীয়া ৰং এটা হ'ব নাইবা আপুনি অৰেঞ্জ ফুড কালাৰ দিব পাৰে এই মিশ্ৰণখিনি ভালকৈ মিহলি কৰিব লাগিব যিমান ফেটিব সিমানেই ভাল হ'ব আৰু তাৰ পিছত আমাক লাগিব এপেকেট ইনো আজি আপোনালোকক মই দেখুৱাম কেনেকৈ আমি ইনো দি জিলাপি বনাব পাৰো ইনো এপেকেট মই দি দিছো ইনো নাথাকিলে বা ইনো দিব নিবিচাৰিলে ইয়াত আপুনি খোৱা সোডা দিব পাৰে বেকিং সোডা অলপ দি দিব কিন্তু বেকিং সোডাৰ পৰিমাণ কমকৈ দিব লাগিব ইনো দি পেলাই ভালদৰে আকৌ এবাৰ গুটিখিনি মিক্স কৰি লৈছো ইনো নিদিয়াকৈ বেকিং সোডা ব্যৱহাৰ কৰি বনোৱা জিলাপি ৰেচিপি মোৰ চেনেলত আগতে দিয়া আছে আপোনালোকে যদি চাব বিচাৰে লিংকটো ডেসক্ৰিপচনত দিয়া আছে চাব পাৰে মিশ্ৰণখিনি আমাৰ ৰেডি হৈ গল এইখিনি এতিয়া থৈ দিম তাৰ পিছত আমি সুগাৰ সিৰাপখিনি ৰেডি কৰিব লাগিব অৰ্থাৎ চেনি ৰসখিনি আমি ৰেডি কৰি ল'ব লাগিব গটিকে কেৰাহী এটাত মই 2 কাপ চেনি দিছো মই 2 কাপ চেনি আৰু 1 কাপ পানী দি দিছো চেনি আৰু পানীৰ পৰিমাণটো 2:1 ৰেচিঅ'ত হলে ভাল হয় এইখিনি এতিয়া উতল অহালৈকে হ'বলৈ দিম চেনি ৰসখিনি বহু বেছি সময় উতলাব নালাগে চেনিখিনি গলি যোৱালৈকে আৰু অলপ আঠা ভাব হোৱালৈকে এইখিনি আমি উতলাব লাগিব আৰু দিছো 3টা গোটা ইলাচি মই গোটা ইলাচি দিছো যদি আপুনি ইলাচি গুৰি দিব বিচাৰে তেতিয়া হলে ইলাচি গুৰি আধা চামুচ মান দিব পাৰে আৰু দিছো 2 চামুচ নেমু ৰস অলপ দিলে চেনিখিনি ক্ৰিষ্টেলাইজ নহয় সেইকাৰণে দিয়া হৈছে সুগাৰ সিৰাপখিনি তেতিয়া আমাৰ পাৰফেক্টলি হৈ যাব এইখিনি উতল আহিছে এনেকৈ মাজে মাজে হেতাৰে লৰাই থাকিব জিলাপিখিনি কমলা ৰং হলে বেছি ভাল লাগে নহয় নে গটিকে ইয়াত মই অলপ কমলা ৰং ব্যৱহাৰ কৰিছো অৰেঞ্জ ফুড কালাৰ দি দিছো যদি আপুনি ফুড কালাৰ দিব নিবিচাৰে বা এভেইলেবল নাথাকে তেতিয়া হলে অলপমান হালধি গুৰি দি দিব পাৰে এটা তাৰৰ কনসিস্টেন্সি অহালৈকে চেনি ৰসখিনি হ'বলৈ দিম তাৰ পিছত জিলাপি বনাবলৈ মই এখন পাইপিং বেগ লৈছো পাইপিং বেগ নাথাকিলে আপুনি প্লাষ্টিকৰ সচৰ বটল ল'ব পাৰে দোকানত কিনিবলৈ পোৱা যায় আৰু নাইবা যিকোনো তেলৰ পেকেট হওক বা গাখীৰৰ পেকেট হওক এই ধৰণে কাটি পেলাই ল'ব পাৰে এতিয়া ৰেডি কৰি লোৱা মিশ্ৰণখিনি ইয়াত দি দিম এবাৰতে বেছিকৈ দি নিদিব ভৰ্তিকৈ দিব নালাগে প্ৰথমে মই অলপমান দি দিছো পাইপিং বেগৰ মুখখন লাহেকৈ এই ধৰণে মেৰিয়াই লৈ ৰাবাৰ এডালেৰে এনেকৈ বান্ধি লৈছো যেন মুখখন খুল নাখায় আৰু মিশ্ৰণখিনি যেন ওলাই আহিব নোৱাৰে মিডিয়াম জুইত ৰাখি চেনি ৰসখিনি হ'ব দিছো আৰু এয়া চাওক চেনি ৰসখিনি আমাৰ ৰেডি হৈ গৈছে এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিম তাৰ পিছত এতিয়া আনফালে আৰু এটা কেৰাহী পাতি দিছো আৰু কেৰাহীটো গৰম হৈ গৈছে গতিকে ইয়াত মই এতিয়া তেল দি দিম জুখমতে তেলৰ পৰিমাণটো দি দিব তেলৰ লগতে ইয়াত মই 2 চামুচ ঘি দি দিছো তেল আৰু ঘি এই ধৰণে মিহলি কৰি দিলে জিলাপিৰ সোৱাদটো বেছি ভাল হয়
এতিয়া পাইপিং বেগৰ মুখখন কাটি লম টিপটো কেচিৰে মিহিকৈ কাটি ল'ব মিডিয়াম জুইত ৰাখি তেলখিনি গৰম কৰি লৈছো তেলখিনি গৰম হৈ গৈছে গতিকে ইয়াত এটা এটাকৈ এতিয়া জিলাপিৰ আকাৰত এই ধৰণে দি দিম পাইপিং বেগটো এই ধৰণে ঘূৰাই ঘূৰাই জিলাপিৰ আকাৰটো বনাব জিলাপিৰ আকাৰটো আপুনি পছন্দমতে সৰুকৈ বা ডাঙৰকৈ বনাব পাৰে তেলত দি দিয়াৰ লগে লগে দেখিছেনে ধুনীয়াকৈ ফুলি উঠিছে লো মিডিয়াম জুইত ৰাখি এইখিনি দুয়োফালে ভালদৰে ভাজি লম অলপ ৰঙচুৱা পৰালৈকে ভাজিব লো মিডিয়াম জুইত ৰাখি ভাজিলে ভাল হয় তেতিয়া ধুনীয়া মচমচীয়া হয় এইখিনি আমাৰ ভজা হৈ গ'ল এতিয়া তেলখিনি ভালদৰে নিগৰাই লৈ এইখিনি আমি লগে লগে গৰমে গৰমে চেনি ৰসত দিব লাগিব মন কৰিব চেনি ৰসখিনি কুহুমীয়া গৰম হ'ব লাগিব একেবাৰে ঠাণ্ডা হ'ব নালাগিব আৰু বহু বেছি গৰমো হ'ব নালাগে এইখিনি কুহুমীয়া গৰম হৈ আছে গতিকে ইয়াত এতিয়া গৰমে গৰমে ভাজি লোৱা জিলাপিখিনি দি দিছো ভিডিঅ'ত দেখি আপুনি নিশ্চয় ধৰিব পাৰিছে লাহে লাহে চেনি ৰসখিনি জিলাপিৰ ভিতৰলৈ সোমাই আছে ৰসখিনি ধুনীয়াকৈ খাইছে ভিতৰত সোমাইছে চামুচ এখনেৰে উলট পালট কৰি দিছো আৰু লাহেকৈ হেঁচি দিছো যাতে চেনি ৰসখিনি ভালকৈ সোমাই যায় এয়া চাওক ধুনীয়াকৈ প্ৰথম তিনিখন জিলাপি আমাৰ ৰেডি হৈ গ'ল একেই ধৰণে এতিয়া বাকিখিনি মিশ্ৰণেৰে আমি জিলাপি বনাব লাগিব জিলাপি মোৰ খুবেই প্ৰিয় হয় আপোনালোকৰ কাৰ কাৰ প্ৰিয় হয় কমেন্ট কৰি নিশ্চয় জনাব আৰু আশা কৰিছো আপোনালোকে ভিডিঅ'টোৰ দ্বাৰা উপকৃত হ'ব আৰু এইবাৰ দুৰ্গা পূজাত আপোনালোকেও ঘৰতে এই ধৰণে জিলাপি বনাই খাব পাৰিব দেখিছেনে ইমান সহজতে আমি ঘৰতে দোকানৰ দৰে জিলাপি বনাব পাৰো চেনি ৰসখিনি যদি একেবাৰে ঠাণ্ডা হৈ যায় তেতিয়া হলে লো ফ্লেমত ৰাখি এইখিনি আৰু অলপ গৰম কৰি ল'ব এইখিনি আমি বহু বেছি সময় চেনি ৰসত ৰাখিব নালাগে বেছি সময় চেনি ৰসত ৰাখিলে জিলাপিখিনি হেমেকি যাব পাৰে ৰসখিনি সোমাই যোৱাৰ লগে লগে জিলাপিখিনি চেনি ৰসৰ পৰা উলাই ল'ব জিলাপিৰ আকাৰটো কেতিয়াবা বেয়া হ'ব পাৰে প্ৰথম বনালে অলপ বেয়া হ'ব পাৰে কিন্তু আপুনি চিন্তা নকৰিব সোৱাদটো কিন্তু একেই পাব গতিকে এয়া চাওক দুৰ্গা পূজা উপলক্ষে টেষ্টি আৰু ক্ৰিস্পি জিলাপি আমাৰ ঘৰতে ৰেডি হৈ গ'ল আৰু দেখিছেনে কমলা ৰং দিয়া কাৰণে জিলাপিৰ ৰংটো ইমান ধুনীয়া হৈছে ধুনীয়া কমলা ৰং এটা হৈছে আৰু যদি ৰং নাথাকে তেতিয়াহলে আপুনি হালধি গুৰি অলপ দিব পাৰে তেতিয়া হালধীয়া ৰং হ'ব এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোক সকলোকে দুৰ্গা পূজাৰ বহুত বহুত আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো গতিকে আশা কৰিছো আপোনালোকে আজিৰ এই জিলাপিৰ ৰেচিপি ভিডিঅ'টো চাই ভাল পালে কেনেকুৱা পালে কমেন্ট কৰি জনাব আজিৰ ভিডিঅ'টো ইমানতে সামৰিছো আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ সোনকালে পুনৰ লগ পাম তেতিয়ালৈকে সকলোৱে সুস্থ থাকক সুখত থাকক হাঁহি থাকক বাই বাই